উইংচ অফ হাজৰিকা হৰিপ্ৰসন্ন হাজৰিকাই পুতুৰ মুম্বাইৰ পৰা এমাহ সম্পূৰ্ণ হ'বলৈ হ'ল প্ৰায় আহি আছে বিশাল এৰোপ্লেন এশৰো অধিক ফুট দীঘল ত' দেখিছে শুনিছে আপোনালোকে নিউজত পাই আছে বিভিন্ন ইউটিউবাৰ ভিডিঅ' বনাই আছে মুম্বাইৰ পৰা আহি আছে যিটো এৰোপ্লেন এই এৰোপ্লেইনখন আহি ইতিমধ্যে আজি শিৱসাগৰত পাই যাব ত' আপোনালোকক দেখুৱাইছো ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই যাব কেনেকুৱা ৰেষ্টুৰেণ্ট হ'ব কি হ'ব সম্পূৰ্ণ জানিব ভিডিঅ'টোত ত' মিছ নকৰিব ভিডিঅ'টো শেষলৈকে চাব হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল কুচল বি ব্লকছলৈ তো ভিডিঅ'টো সম্পূৰ্ণ চাই যাক যদি যদি প্ৰথমবাৰ আহিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাওঁ একদম দবাই ৰাখিব ভিডিঅ'বোৰ পাই থাকিব এৰোপ্লেনত যিসকল মানুহে উঠি পোৱা নাই আজিলৈকে সেইসকল মানুহৰ কাৰণে এৰোপ্লেনৰ ভিতৰত এটা ৰেষ্টুৰেণ্ট সুন্দৰ ৰেষ্টুৰেণ্ট হ'ব কেক ভিডিঅ' আৰম্ভ কৰিছোঁ বহুতো ঘাট প্ৰতিঘাতৰ মাজেৰে সুদূৰ মুম্বাইৰ পৰা আহি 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 অসম পালেহি আমাৰ অসমৰ গৌৰৱ হৰিপ্ৰসন্ন হাজৰিকাৰ এই এৰোপ্লেনৰ সপোন যি এৰোপ্লেনতে এখন ৰেষ্টুৰেণ্ট বনাবলৈ অসমলৈ আনি আছে কোটি টকাৰ ওপৰত খৰচ কৰি বন্ধুসকল আপোনালোকে দেখিবলৈ পাইছে বিভিন্ন নিউজ পৰ্টেলত আৰু বিভিন্ন ইউটিউবাৰৰ ভিডিঅ'ত এনেধৰণে চকাসমূহ খুলি বিভিন্ন বাধা বিঘিনি নেওচি হ'লেও বহুত টকা খৰচ কৰাৰ পিছত অসম আহি পাইছেহি আৰু অসম আহি পোৱাৰ লগে লগে অসমৰ জনসাধাৰণৰ বিপুল সঁহাৰি পাবলৈ সক্ষম হৈছে হৰিপ্ৰসন্ন হাজৰিকাই আৰু আমাৰ অসমৰ গৌৰৱ সম্পূৰ্ণ ভাৰততে বিয়পি পৰিছে এই নিউজটো আপোনালোকে পাইছে আহক আজি তেতিয়াহ'লে এই এৰোপ্লেনখনৰ এটা আৰ্হি মই ভিডিঅ' আপোনালোকে প্ৰস্তুত কৰিছোঁ কেনেধৰণৰ এৰোপ্লেনৰ ৰেষ্টুৰেণ্ট হ'ব মই দেখুৱাই আছোঁ আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব বন্ধুসকল তই সেই হাতযোৰ কৰি থকা মানুহজনৰ পিছফাল এৰোপ্লেইনখন দেখিছে বন্ধুসকল আপোনালোকে এই এৰোপ্লেইনখন এখন ৰেষ্টুৰেণ্ট হয় তাক ষ্টেণ্ডত ফিট কৰি এনেদৰে ৰাখি তো এইখনৰ আৰ্হিতে আপোনালোকে দেখিবলৈ পাব শিৱসাগৰত এখন ৰেষ্টুৰেণ্ট এৰোপ্লেন ৰেষ্ট ত' বন্ধুসকল এইটো বৰ্ডিং পাছ কাউণ্টাৰ হয় টিকেট কাউণ্টাৰ যিটো পাছ লাগে এৰোপ্লেনত যাবৰ বাবে সেই পাছটোত সম্পূৰ্ণ মেনচন কৰা থাকিব আপুনি কেইজন মানুহ আছে কিমান পে'মেণ্ট কৰিছে কেই অনলাইন পে'মেণ্ট কৰিছে না কেছ পে'মেণ্ট কৰিছে চব ডিটেইলছ ইয়াতে লিখা থাকিব তো সম্পূৰ্ণ এয়াৰপ'ৰ্টত যি চিষ্টেমত এখন এৰোপ্লেনত উঠিবলৈ যাওঁতে যি চিষ্টেম ফ'ল' কৰা হয় সেইবোৰ সম্পূৰ্ণ ছিষ্টেম ফ'ল' কৰি আপুনি ৰেষ্টুৰেণ্টত প্ৰৱেশ কৰিব লাগিব তো বন্ধুসকল আল্টিমেটলি ক'বলৈ গ'লে সম্পূৰ্ণ এৰোপ্লেনত মানে উঠাৰ এয়াৰপ'ৰ্টলৈ যোৱাৰ এটা ফিল আপোনাক এৰোপ্লেন ৰেষ্টুৰেণ্টখনত পোৱা যাব আৰু এজন এয়াৰপ'ৰ্টৰ কৰ্মচাৰীয়ে আপোনাক এনেদৰে এৰোপ্লেনলৈ উঠিবলৈ সুন্দৰভাৱে দুৱাৰখন খুলি দিব প্ৰৱেশ দুৱাৰখন তো বন্ধুসকল আহক আমি এনেদৰে ভিতৰলৈ সোমাই যাওঁ তেতিয়াহ'লে এনেদৰে সুন্দৰভাৱে কৰ্মচাৰীজনে বৰ্ডিং পাছটো পুনৰবাৰ চেক কৰিব আৰু আপোনাক ভিতৰলৈ অভিবাদন জনাব আৰু চাওক ভিতৰখন কেনেদৰে হ'ব আপোনালোকৰ সুবিধা অনুসৰি ইয়াত কিছুমান বস্তু আঁতৰাই দিয়া হৈছে আৰু আমি ভিডিঅ'টোৰ জৰিয়তে জানিব পৰা মতে ইয়াত নব্বৈৰ পৰা এশ বিছজনলৈকে মানুহ কেপাচিটি আছে চিট কেপাচিটি তো এনেধৰণে দেখুৱালোঁ আপোনালোকক ইফালে দেখিছে পাইলটৰ ছিটটো ইয়াতো মানুহে ফটোশ্বুট কৰে তো বন্ধুসকল আমি যিটো এৰোপ্লেনৰ পাখি বুলি কওঁ পাখি সদৃশ যিটো ছাইডত থাকে তাৰ ওপৰত এখন এনেকৈ ফটো শ্বুটৰ বাবে এটা প্লেচ প্ৰস্তুত কৰিছে তেখেতলোকে চাওক এনেধৰণৰ এটা আৰ্হি হ'ব বিভিন্ন ধৰণৰ কেক কাটা এনিভাৰ্চৰী বা যিকোনো কেক কাটিবলৈ এনেদৰে ব্যৱহাৰ কৰা হ'ব আৰু এই এয়ৰপ্লেনৰ ফ্ৰণ্ট চাইডটো আৰু বেক চাইডটো এনেধৰণে দেখুওৱা গৈছে বন্ধুসকল আশা কৰোঁ ইয়াতকৈ সুন্দৰকৈ সজাই তুলিব আমাৰ শিৱসাগৰৰ ৰেষ্টুৰেণ্টটো এৰপ্লেইন ৰেষ্টুৰেণ্টটো আৰু আশা কৰিছো সকলোৱে তাতে উপভোগ কৰিব পাৰিব আৰু আপোনাৰ মতামত জনাব ভিডিঅ'ৰ জৰিয়তে কমেণ্টত ত' কাইজ ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব এটা কমেণ্ট কৰিব কেনেকুৱা পালে আৰু লাইক এটা কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰি বেলেগো দবাই ৰাখিব আৰু যদি ভাল লাগিলে কাৰোবাক দেখুৱাব বিচাৰিছোঁ তেতিয়াহ'লে শ্বেয়াৰ এটা কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ ভিডিঅ'টো ইমানেই আছিলে বাই বাই পুনৰ লগ পাম